দিস উইকেন্ড এই বলছবিখনত কণ্ঠ নিগৰাইছা অভিনয় কৰিছা এই বিষয়ে জনাব নেকি কেনেদৰে সুযোগটো পালা দিস উইকেণ্ডত মই একচুৱেলি ছিংগিঙৰ কাৰণে গৈছিলোঁ প্লেবেকৰ কাৰণে কিন্তু যেতিয়া প্ৰডিউচাৰ ডিৰেক্টৰ টিনু বৰ্মা তেখেতে মোক ৰাখিলে তেতিয়া হি গেভ দিছ অফাৰ কি ইফ ইউ ৱান্ট টু এক্ট আই এম কাষ্টিং এ নিউ ফেচ লঞ্চিং চ' প্ৰথমতে মই অলপমান হেজিটেট কৰিছিলোঁ কিন্তু দেন লেটাৰ অন ৱেন আই থট আই হেভ গটন অপৰচুনিটি আজিকালি বহুত ছিংগাৰো এক্টিং কৰি আছে চ' লেট মি ট্ৰাই মাই লাক অলছো তাৰপিছত মই এটা এক্টিঙৰ এটা ক্ৰেছ কোৰ্চ এটা কৰিছোঁ ৰশন টেনিজা বম্বেত এক্টিং স্কুলত কাৰণ এক্টিঙৰ এ বি চি ডি মই একো নাজানো টু হেভ এন লিটল কনফিডেঞ্চ অলপমান আহিবৰ কাৰণে আৰু টেকনিকেল পাৰ্টটো জানিবৰ কাৰণে ডেট উই আই গট দিছ অফাৰ আৰু দুটা গান এজ এ ছিংগাৰ প্ৰথমতে গৈছিলোঁ তেখেতে শুনিছে মোক তাৰপিছত মোৰ ওপৰত যোনটো গান পিকচাৰাইজ হৈছে সেইটো মই গাইছোঁ আৰু এটা গান তাতে এটা চুফি ষ্টাইলৰ গান এটা আছে এইটো আৰু ইয়াৰ পিছতে চাৰ দিন কি চান্দনি এইখনত এক্টিং কৰিছা এটি ট্ৰেকত টাইটেল ট্ৰেকত আগৰ নাম্বাৰ হয় আৰু তুমি সেই ছবিখনত গীতো গাইছা গতিকে সেই বিষয়ে জনাবা চাৰ দিন কি চান্দনি সমীৰ কাৰ্ণিক যোনে য়মলা পগলা দিৱানা বনাইছে তেখেতে এইটো গান মোক এজ এ প্লেবেক অনলি মই গাইছিলোঁ তাৰপিছত কিন্তু তেখেতেও সেই একেই ৱেন হি চ তেখেতে মোক ক'লে উইল পিকচাৰাইজ এ ভিডিঅ' অন দ্য ছেম ছং হিৰোইনৰ ওপৰতো পিকচাৰাইজ হৈছে লেটাৰ অন উইল কাট দ্য ইণ্টাৰকাট প্ৰম'জ এণ্ড উইল শ্বুট ডেট ভিডিঅ' আৰু তাৰপিছত এইটো চিনেমাত গোটেই ভিডিঅ'টো তেখেতে দেখাব সেইটো এটা অপৰচুনিটি অলৰেডি যেতিয়া দিছ উইকেণ্ড মই কৰিছোঁ তাৰপিছত অলপমান কনফিডেঞ্চ আহিছে মোৰ ভাল লাগিছে এক্টিং কৰি পেলাই কাৰণ চামথিং নিউ ফৰ মি তাৰপিছত সেইটো ভিডিঅ' কৰিছোঁ কিন্তু ভিডিঅ'টো বস্কো চিজাৰ মানে দে ওৱান অফ দ্য বিগেষ্ট কোৰিঅ'গ্ৰাফাৰ ৰাইট নাও ইন বলিউড মোক কৈছে তেখেতে কি আমাৰ গোটেই টীমটো সিহঁতে এইটো ভিডিঅ' বনাব কবীৰ লাল চিনেমাটোগ্ৰাফাৰ এণ্ড সমীৰ কাৰ্ণিক ডিৰেক্টেড এণ্ড কোৰিঅ'গ্ৰাফ বাই বস্কো চিজাৰ এইটো ভিডিঅ' এটা বেলেগ এটা চিনেমাত এজ এ ষ্টৰি লাইনত যেনেকৈ যায় সেইটো হিৰোইনৰ ওপৰত পিকচাৰাইজ হৈছে আৰু স্ক্ৰীন আৰু মোৰ ওপৰত বেলেগকৈ এটা নতুন এটা থিম পিকচাৰাইজ কৰিছে ইট ৱাজ এ গুড এক্সপিৰিয়েঞ্চ মোৰ কাৰণে আৰু দুখন এলবাম আহি আছে গুণগুণ অসমীয়া আৰু হিন্দী এখন এলবাম হিন্দী এলবাম মই ষ্টাৰ্ট কৰিছিলোঁ যোৱা বছৰে ফাইনেলি মিক্স মাষ্টাৰ্ড ভিডিঅ' চব ৰেডি হৈ আছে কিন্তু তাৰ আগতে মই অসমীয়া এলবাম এখনো ষ্টাৰ্ট কৰিছিলোঁ বিহু আহি আছে আৰু মোৰ এলবামটো পপ বিহু প্ৰথম মেইন যোনটো ট্ৰেক বিহুৰ ওপৰত ফিউজন টাইপ বনাইছোঁ মই ভাবিছোঁ বিহুৰ আগত ৰিলিজ দিয়া এণ্ড আছামিজ এলবাম মোৰ ইট ৱাজ মাই ড্ৰিম সৰুৰ পৰা ৱেন আই ৱাজ ইন আছাম তেতিয়াৰ পৰা এটা অসমীয়া এলবাম এটা ওলাম বুলি ভাবি আছিলোঁ কিন্তু তেতিয়া চান্স নাপালোঁ ফাইনেলি এতিয়া কৰিছোঁ আমাৰ মুম্বাইতে আই ডু লাইভ শ্ব'জ লটছ অফ লাইভ শ্ব'জ কৰোঁ এতিয়াতো এক্টিঙৰো বহুত কিবা কিবি অফাৰ আহি আছে প্লেবেক জিংগলছ চব বিহু মঞ্চৰ কাৰণে প্ৰস্তুত হৈছে বিহু মঞ্চত গীত গাব বহু বছৰৰ বিৰতিৰ পাছত আৰু এগৰাকী অসমীয়া শিল্পী হিচাপে বাহিৰত গৈ বলিউডত নাম কৰিছে কেনেকুৱা অনুভৱ হৈছে আই ফিল প্রাউড ফার্স্ট অফ অল I feel proud to be an Assamese. This is my root. এতিয়া যদিও মই বহুত বছৰ বাহিৰত আছোঁ তথাপিও মানে অসম মোৰ নিজৰ হেৰি প্লেচ ভাল লাগে ইয়াত আহি বিহু বহুত বছৰ দেখা নাই প্ৰতি বছৰে মই ভাবোঁ বিহুত যাম বুলি কিবা নহয় কিবা কামৰ কাৰণে অহা নহয় কিন্তু এইবছৰ ভাবিছোঁ এলবামটো ৰিলিজ হ'ব আৰু ইয়াতে বিহুত থাকিম বুলি বহুত বছৰ পিছত বিহু চাম বিহু গাই বিৰাট ভালো লাগে মানুহে অসমবাসীয়ে যেন মোৰ চিনেমাখন আৰু এই গানটো ডেবিউ অফিচিয়েলি এইটোৱে ডেবিউ তাৰ আগতে দিছ উইকেণ্ডত গাইছোঁ কিন্তু ৰিলিজ হোৱা নাই এইটো আগতে ৰিলিজ হ'ল মানুহে যেন চবেই যেন অসমবাসীয়ে যেন কৰে শুভেচ্ছা দিয়ে পচন্দ কৰে